সমষ্টি পুনর্নির্ধারণৰ খসৰাই ৰাজ্যৰ ৰাজনীতিত লগাইছে অথান্তৰ সংৰক্ষণৰ বাবে ছয় বিধায়কে হেৰুৱাব সমষ্টি ৰাজনীতিৰ পৰা ছয় বিধায়কে লব নেকি সন্যাস নতুন সমষ্টিৰ সন্ধানত ছয় বিধায়ক নির্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰা প্ৰকাশ কৰাৰ পিছতেই ৰাজ্যজুৰি প্ৰতিবাদ সমষ্টি বিলুপ্তিকৰণৰ লগতে সংৰক্ষণৰ বাবেও বৰ্তমানৰ ছয়গৰাকী বিধায়কে সমষ্টি হেৰুৱাৰ আশংকা সমষ্টি হেৰুৱাৰ আশংকা বিহালী সমষ্টিৰ বিধায়ক ৰঞ্জিত দত্তই চাৰিবাৰকৈ বিধানসভালৈ নিৰ্বাচিত হোৱা বিধায়ক ৰঞ্জিত দত্তই প্ৰতিনিধিত্ব কৰা বিহালী সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাত উল্লেখ কৰিছে অনুসূচিত জাতিৰ বাবে সংৰক্ষিত সমষ্টি হিচাপে যাৰ ফলত বৰ্তমানৰ বিধায়কগৰাকীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বঞ্চিত হোৱাটো প্ৰায় নিশ্চিত অৱশ্যে বিধায়ক ৰঞ্জিত দত্তই প্ৰতিক্ৰিয়া দিয়াৰ পৰা বিৰত আছে কিন্তু বিভিন্ন দল সংগঠনৰ লগতে বিজেপিৰ কৰ্মীসকলে বিহালী সমষ্টি অনুসূচিত জাতিৰ বাবে সংৰক্ষণৰ তীব্ৰ বিৰোধিতা কৰিছে ইফালে খচৰা প্ৰকাশৰ পিছতে ৰাজনৈতিক ভৱিষ্যত অসুৰক্ষিত হৈ পৰাৰ সম্ভাৱনা হাজো সমষ্টিৰ বিজেপিৰ বিধায়িকা সুমন হৰিপ্ৰাৰ হাজো সমষ্টি অনুসূচিত জাতিৰ বাবে সংৰক্ষিত বুলি উল্লেখ কৰা হৈছে খচৰাখনত তেনেস্থলত বৰ্তমানৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই অদূৰ ভৱিষ্যতেও হাজো সমষ্টিৰ পৰা কৰিব নোৱাৰিব প্ৰতিদ্বন্দ্বিতা অৱশ্যে ৰাজনৈতিক ভৱিষ্যত সন্দৰ্ভত মুখ খুলিব বিচৰা নাই বিধায়িকাগৰাকীয়ে ইফালে সংৰক্ষণৰ বাবে সমষ্টি হেৰুৱাৰ আশংকা নাওবৈচা সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক ভৰত চন্দ্ৰ নৰহৰ ঢকুৱাখনা বিধানসভা সমষ্টিৰ পৰা কেইবাবাৰো প্ৰতিনিধিত্ব কৰা ভৰত চন্দ্ৰ নৰহে 2021 চনত নাওবৈচা সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা বিধায়ক নৰহৰ ৰাজনৈতিক জীৱনলৈ মাতিলে অন্ধকাৰ অনুসূচিত জাতিৰ বাবে সংৰক্ষিত নাওবৈচা সমষ্টি কি হ'ব বিধায়ক নৰহৰ ৰাজনৈতিক ভৱিষ্যত শুনক তেওঁৰ মুখেৰে নাওবৈচা যদি চিডুল কাষ্ট ৰিজাৰ্ভ ছিট হয় তাততো মই উঠিব নোৱাৰিম এজ এ এম এল এ হিচাপে কাৰণ মইতো চিডুল কাষ্ট নহয় তেতিয়া পিছত মই ৰঙানদীটোত চাব লাগিব কাৰণ নাওবৈচা সমষ্টিটো চিডুল কাষ্টৰ কাৰণে ৰিজাৰ্ভ কৰিছে কিছুমানে প্ৰশ্ন কৰিছে যে চিডুল কাষ্ট ইমান জনসংখ্যা আছেনে নাই মানে ট্ৰাইবেল অট'নমাছ কাউঞ্চিল ছেটেলাইট ভিত্তিত গঠন কৰা হৈছে জঁপিয়াই জঁপিয়াই এনেকৈ ইয়াতো মানে কিছুমান গাঁও অন্তৰ্ভুক্ত কৰিবৰ কাৰণে জঁপিয়াই জঁপিয়াই কৰা হৈছে মানে ছেটেলাইট পদ্ধতিতে মানে এই সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হৈছে য'ত আমাৰ এইটো আপত্তি আছে ইফালে সংৰক্ষণৰ বাবে সমষ্টি হেৰুৱাৰ সম্ভাৱনা বকৰ কংগ্ৰেছ বিধায়িকা নন্দিতা দাস বৰপেটাৰ আব্দুৰ ৰহিম আহমেদ পশ্চিম গোৱালপাৰাৰ আব্দুল ৰচিদ মণ্ডল পূৰ্বৰ এছ চিৰ বাবে সংৰক্ষিত বক সমষ্টি বৰ্তমান খচৰাত এছ টিৰ বাবে সংৰক্ষণ কৰা হৈছে খচৰাত উল্লেখ কৰা অনুসৰি বৰপেটা সমষ্টি অনুসূচিত জাতিৰ বাবে সংৰক্ষিত হ'ব আৰু পশ্চিম গোৱালপাৰা সমষ্টি সংৰক্ষিত হ'ব অনুসূচিত জনজাতিৰ বাবে অৱশ্যে সংৰক্ষণৰ বাবে সমষ্টি হেৰুৱাৰ সম্ভাৱনা থকা ছয়গৰাকী বিধায়কে নিৰ্বাচন আয়োগৰ চূড়ান্ত তালিকালৈ অপেক্ষা কৰিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ